নৱেম্বৰলৈকে দিব পাৰে আৰু 30 নৱেম্বৰৰ ভিতৰত পিছতহে আমি ওজৰ আপত্তিবিলাক ডিছপ'জ কৰিম 10 মে'লৈকে। কিন্তু অলৰেডি আমাৰ অফিচাৰবিলাকে 6,500 আবেদন ডিছপ'জো কৰি দিছে, তাৰমানে ডিছপ'জ কৰাৰ সময় অহাই নাই। কিন্তু তেওঁলোকে চাইমেলটেনিয়াছলি কাম কৰি গৈ আছে আৰু গোটেই কামবিলাক পৰ্টেলত হৈ আছে, কোনোবাই যদি মেনুৱেলতো জমা দিছে ই পৰ্টেলত আছে। মিছন বসুন্ধৰাৰ পিছত আমি আজি আপোনালোকক যিটো কথাৰ কাৰণে ইয়াত আমন্ত্ৰণ জনাইছোঁ সেই কথাটো হ'ল যে আমি উপনিৰ্বাচন থকা জিলাকেইখনক বাদ দি, সেইকেইখন জিলাটো আহিব, আমি এটা নতুন কাম হাতত ল'ব খুজিছোঁ, সেইটো হ'ল সদ্ভাৱনা, প্ৰজেক্ট সদ্ভাৱনা। এই প্ৰজেক্ট সদ্ভাৱনাটো এনেকুৱা ধৰণৰ যে যোৱা কেবিনেটত, এই কেবিনেটত নহয় তাৰ আগৰখন কেবিনেটত, আপোনালোকে মনত ৰাখিব, মনত পৰিব হয়তো, যে আমি মইনা পাৰিজাত এটাক গুৱাহাটীত কিছু মাতি দিছিলোঁ। যেতিয়া কেবিনেটত আমি পৰীক্ষা কৰিলোঁ যে এই কাগজখন কেতিয়া ছেক্ৰেটেৰিয়েটত আহিছিল, তেতিয়া আমি দেখা পালোঁ যে এটা তৰুণ গগৈ চহী আছিলে, এণ্ড ইট ৱাজ ষ্টাৰ্টেড ইন 2003, তাৰমানে 2003 চনতে কামৰূপ মহানগৰ জিলাৰ উপায়ুক্তৰ পৰা অহা কাগজ এখন। কাগজ আহিলে আমি কৰিবই লাগে বুলি কথা নহয়, নকৰিবও পাৰোঁ কৰিব পাৰোঁ, কিন্তু সিদ্ধান্ত এটা কোন চনত হ'লগৈ, 2021 চনত। আৰু যেতিয়া আমি ছেক্ৰেটেৰিয়েটত যাওঁ তেতিয়া দেখা পাওঁ যে প্ৰত্যেকজন ডিলিং এছিষ্টেণ্টে বহুত ফাইলৰ মাজত তেওঁলোক থাকে। আমি ৰেভিনিউ, হোম, PWD এই ডিপাৰ্টমেণ্টবিলাকত গ'লে আমি দেখা পাওঁ হাজাৰ হাজাৰ ফাইল আমাৰ সন্মুখত আছে। তাৰমানে সেই হাজাৰ হাজাৰ মানুহৰ সুখ দুখ বেদনা এই ফাইলবিলাকৰ মাজত আবদ্ধ হৈ আছে আৰু বছৰে বছৰে এইটো আবদ্ধ হৈ আছে। কোনেও এই কথাবিলাক চিন্তা কৰা নাই, কোনোবাই যদি আহি লাগিছে তাৰ ফাইলটো হৈছে, কেতিয়াবা কোনোবাই টুইটাৰ ফেচবুকত মুখ্যমন্ত্ৰীক দি দিছে, আন মন্ত্ৰীক দি দিছে, লক কৰিছে, 2-4টা ফাইল তাৰ পৰা উদ্ধাৰ হৈছে আৰু বাকী ফাইলবিলাক তেনেকেই পৰি আছে। আৰু কেবিনেটত যেতিয়া 2003ৰ কাগজ 2021ত আহে তেতিয়াহ'লে আপোনালোকে নিজে অনুমান কৰিব পাৰে যে স্থিতিটো কিমানখিনি শোচনীয় হৈ আছে আৰু দুখীয়া মানুহে হয়তো প্ৰশাসনৰ ওপৰত বিশ্বাসটো হেৰুৱাই পেলাইছে। অহা আমি ভাবিছোঁ দিৱালীৰ পিছতে টেণ্টেটিভলি আমি এটা দিন ঠিক কৰি লৈছোঁ, 10 তাৰিখ দিনটো হয়তো আগপিছ হ'ব পাৰে। আমি কৰিব খুজিছোঁ কি যে 2টা পৰ্টেল আমি মুকলি কৰিম। আসাম গভৰ্ণমেণ্টৰ যিটো অফিচিয়েল পৰ্টেল আৰু আমি কেইদিনমান আগতে যিটো RTPRS পৰ্টেল, চিটিজেন গ্ৰিভেন্সেছৰ পৰ্টেল আমি আৰম্ভ কৰিছিলোঁ, 2টা পৰ্টেল আমাৰ এক্টিভ থাকিব। তাৰ উপৰিও বিভিন্ন ৰেভিনিউ অফিচ, DC অফিচত আমি ফেচিলিটেশ্যন চেণ্টাৰ বনাইছোঁ আৰু নহ'লে আমাৰ ছেক্ৰেটেৰিয়েটৰ বাহিৰতো আমাৰ মানুহ বহি থাকিব, ৰাইজে আহি ফাইল নম্বৰটো দি থৈ যাব যে মোৰ কি ফাইল পেণ্ডিং হৈ আছে। এইবিলাকতো অসমৰ মানুহৰে ফাইল। চ' 2021 চনৰ 10 মে'ৰ আগত, 10 মে'ৰ পিছৰ ফাইলবিলাকতো সম্ভৱ নহয়, 2-3 মাহ হৈছে, বা 2021 চনৰ 10 মে'ৰ আগত আমাৰ সচিবালয়ত যিমান ফাইল পেণ্ডিং হৈ আছে এই গোটেই ফাইলবিলাকৰ ফাইল নম্বৰবিলাক আৰু ছাবজেক্টটো, আৰু 2টা ডেটা আমি সুধিম, ছাবজেক্ট, ডিপাৰ্টমেণ্ট, ফাইল নম্বৰ, এইখিনি আমি সুধিম। আৰু কোনোবাই যদি ফাইল নম্বৰ নাজানে, যি চৰকাৰী নথিৰ নম্বৰ তেওঁলোকৰ লগত আছে আৰু চৰকাৰী নথিখনৰ স্কেন কপি, যে গোলাঘাটৰ পৰা ছেক্ৰেটেৰিয়েটলৈকে এই চিঠিখন আহিছিলে,
হয়তো মানুহজনে কেতিয়াও ছেক্রেটেৰিয়েটত অহা নাই, গতিকে ছেক্রেটেৰিয়েটৰ নম্বৰটো নাজানে, কিন্তু গোলাঘাট জিলাৰ উপায়ুক্তৰ নম্বৰটো জানে। মই গোলাঘাটৰ নামটো এইকাৰণে লৈছোঁ যিহেতু তাত বাই ইলেকশ্যন নাই, সেইকাৰণে মই গোলাঘাটৰ নামটো ডেলিবাৰেটলি লৈছোঁ। চ' গতিকে গোলাঘাটত ডিচিৰ পৰা আহিছে মাটিৰ কাগজ এখনৰ বন্দবস্তি বিচাৰি, ইয়াত ৰেভিনিউত পোতা ভুৱা নম্বৰটো তেওঁলোকে নাজানে, কিন্তু ডিচি নম্বৰটো জানে। চ' সেই কাগজখন আমাক দি দিলেও আমি ফাইল ট্ৰেক কৰিম আৰু আমি চেষ্টা কৰিম। তাৰ কাৰণে আমি ছেক্ৰেটেৰিয়েটত সাজু কৰি লৈছোঁ, মোৰ ছিনিয়ৰ অফিচাৰখিনিৰ লগত মিটিং হৈছে, যোৱাকালি কেবিনেটত আলোচনা হৈছে, আৰু অহা 15 দিনত ছেক্ৰেটেৰিয়েটৰ প্ৰতিগৰাকী ডিলিং এছিষ্টেণ্ট, প্ৰতিগৰাকী আপাৰ ডিভিজন এছিষ্টেণ্ট, প্ৰতিগৰাকী ছুপাৰিণ্টেণ্ট, জইণ্ট ছেক্ৰেটেৰী, ছেক্ৰেটেৰী চবকে আমি বেলেগে বেলেগে দেখা কৰিম, বেলেগে বেলেগে আমি কথা পাতিম, ইনক্লুডিং অল দ্য ACS অফিচাৰ পোষ্টেড ইন আসাম ছেক্ৰেটেৰিয়েট, বিকজ দে হেভ টু টেক দ্য লিড। আমি এই গোটেই ফাইলবিলাক 10 মে'ৰ ভিতৰত আমি ডিছপ'জ কৰি দিম। এইটো নহয় যে চব পজিটিভলি ডিছপ'জ হ'ব, কোনোবাৰ প্ৰাদেশিকৰণ বিচাৰিছে, আইনত নপৰে, সেইটো নিগেটিভলি ডিছপ'জ হ'ব যে আপোনাৰ কামটো কৰিব পৰা নাযাব, এটলিষ্ট ফাইলটো ডিছপ'জ হৈ যাব, আৰু কৰিব পৰাটো আমি তুৰণ কৰি দিম। আৰু ডিউৰিং দিছ প্ৰচেছ আমি গম পাম যে ছেক্ৰেটেৰিয়েটত কিহৰ বাবে মানুহ আহে এণ্ড হাউ টু প্লাগ দে, কাৰণ অহা মানে যোৱাকালি মই কৈছোঁ যে টকা পইচাতকৈও মেনেজৰ খৰচটো বহুত বেছি হৈ যায়। এবাৰ যদি এজন ব্যক্তি ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ আহিব লাগে, অহা যোৱা থকা হি হেজ টু স্পেণ্ড নট লেছ দেন 3,000 ৰুপিজ, আৰু এই টকাটো খৰচ কৰা বা সময়টো খৰচ কৰা অসুবিধাৰ কাৰণে মানুহে গুৱাহাটীত ফোন কৰি কিছুমান, আমি শব্দটো দালালো ক'ব পাৰোঁ, ৰিপ্ৰেজেণ্টেটিভ ক'ব পাৰোঁ, এজেণ্টো ক'ব পাৰোঁ, এনেকুৱা ক্লাছ এটাত আমাৰ চাৰিওফালে জন্ম হৈছে। গতিকে এই কামটো যেতিয়া আমি কৰিম আপ টু 10 মে', তেতিয়া আমাৰ মনত ফেয়াৰলি আইডিয়া হৈ যাব যে কিয় আহে কাগজপত্ৰ। যেনেকৈ যোৱাকালি আমি এটা কেইদিনমান আগত এটা হোৱাটছআপ পাইছিলোঁ, পলাশবাৰীৰ পৰা এগৰাকী ভদ্ৰ মহিলাই ক'লে যে মোৰ মাটিৰ বিক্ৰীৰ পাৰ্মিশ্যন হোৱা নাই। কিয় হোৱা নাই? বোলে DCA কৰি দিব, বোলে নাই কৰা, ছেক্ৰেটেৰিয়েটত পৰি আছে। চ' ইট ইজ এ নিউজ ফৰ মি যে মাটিৰ কিনা বেচাৰ কাগজ ছেক্ৰেটেৰিয়েটত কিয় আহিলে। তেতিয়া আমি গম পালোঁ যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত প্ৰটেক্টেড ক্লাছ হ'লেও মাটিৰ কিনা বেচা কৰা পাৰ্মিশ্যনটো দিছপুৰৰ পৰা দিয়ে। দিছপুৰতো ক্লাৰ্কজনে নাজানিব পাৰে মানুহজনৰ উপাধিয়ে, এইটো লোকেল জেগাত কোন জাতি কোন শ্ৰেণী, সাধাৰণতে কেতিয়াবা মটক আৰু আহোম মানুহৰ টাইটেলত গগৈ দুয়োটাই গগৈ লিখে। এই ভেদভাৱটো আমাৰ নামনি অসমৰ মানুহে ভাঙিব নোৱাৰে, এইটো অকল ডিব্ৰুগড়ৰ মানুহে ভাঙিব পাৰে। চ' ইনষ্টেড অফ ছেক্ৰেটেৰিয়েট, দিছ ফাইল শ্বুড হেভ বিন ডিছপ'জ বাই ডেপুটি কমিশ্যনাৰ, আৰু ডেপুটি কমিশ্যনাৰ সমসাময়িক অফিচাৰ এজনেই ছেক্ৰেটেৰিয়েটত বহি আছে। চ' দ্য পাৱাৰ অফ গভৰ্ণমেণ্ট হেজ টু বি ডেলিগেটেড টু দ্য দেট ডেপুটি কমিশ্যনাৰ, যে তুমি কৰি দিবা, বাট ইউ ডু ইট, ডোণ্ট ডু ইট বাই চামবডি এলছ, ডু ইট বাই ইয়ৰ চেল্ফ, অৰ মে বি চাব ডিভিজনে লেণ্ড এডভাইজাৰী কমিটিত লৈ গৈ ডিছপ'জ কৰি দিয়া, তেতিয়া আমি গম পাম যে হুৱেডাৰ হি ইজ এ প্ৰটেক্টেড ক্লাছ অৰ নট, তাত বাকী পাব্লিক ৰিপ্ৰেজেণ্টেটিভো থাকে। চ' এই ইন'ভেটিভ মেথডবিলাকো ইট উইল বি ডেভেলপ ডিউৰিং দ্য পিৰিয়ড অফ সদভাৱনা। আৰু মই ভাবোঁ যে সদভাৱনা যদি আমি 10 মে'ৰ ভিতৰত কৰিব পাৰোঁ, দেন নেক্সট 4 ইয়াৰ্ছ গভৰ্ণেন্স উইল বি ভেৰি ভেৰি ইজি, আৰু উইল বি এবল টু ফ'কাছ আৱাৰ টাইম ইন চেণ্ট্ৰেল ছেক্টৰ স্কিমছ, টৰিং ডিষ্ট্ৰিক্ট, মিটিং পিপল, চ' থিংছ কেন বি চেঞ্জ এ লট। চ' এই সদভাৱনা আমি আৰম্ভ কৰিম মে বি 10 নৱেম্বৰ, কমপ্লেইন বা ফাইল নম্বৰ, কমপ্লেইন ঠিক নহয়, দে উইল পুট আপ দেয়াৰ ফাইল নম্বৰ বাই 10th of December, দেন নেক্সট 6 মান্থ উইল ষ্টাৰ্ট ৱৰ্কিং। মই ভাবোঁ যে নট লেছ দেন উইল গেট এৰাউণ্ড 1 লাখ ফাইল নম্বৰ, 1 লাখ ফাইল নম্বৰ আমি পাব লাগে।
হয়তো বেছিও হ'ব পাৰে দুটা কমো হ'ব পাৰে বাট মই ছেক্ৰেটেৰিয়েটত ঘূৰি থাকিলে দেখোঁ যে ইমানবোৰ ফাইলটোতো আমাৰ অফিচবিলাকত আছে একো একোজন ক্লাৰ্কৰ অফিচাৰৰ ডেস্কত টেবুলত মাটিত ইমান ফাইল যোগ কৰিলেতো 2 লাখ মাইল 2 লাখমান ফাইল ছেক্ৰেটেৰিয়েটত আছে আৰু ইয়াৰ ভিতৰত বহুত মানুহ মৃত্যু হৈ গৈছে বাই দিছ টাইম কাম নোহোৱাকৈ বহুত মানুহৰ পেঞ্চনৰ কেছ হয়তো তেনেকৈয়ে নোহোৱা হৈ গৈছে চ' দিছ প্ৰজেক্ট সদভাৱনা উইল বি এ ইউনিক এক্সপিৰিয়েঞ্চ ইন আৱাৰ ষ্টেট আৰু অহা ছমাহত আমি এই কাম কৰিম আমাৰ ন' ডাউট এইটো কাৰণে মন্ত্ৰীসকলেও অভাৰটাইম কাম কৰিব লাগিব অফিচাৰেও কৰিব লাগিব বিকজ অল ফাইলছ আল্টিমেটলি উইল কাম টু আৱাৰ টেবুল ডিচিশ্যন দিব লাগিব আইডাৰ ৱে পজিটিভ অৰ নিগেটিভ চ' ডিচিশ্যন হেজ টু বি গিভেন এট আৱাৰ লেভেল চ' আমিও অভাৰটাইম কাম কৰিব লাগিব আমাৰ ডিলিং এছিষ্টেণ্টসকলেও কৰিব লাগিব ছুপাৰিণ্টেণ্ডেও কৰিব লাগিব অফিচাৰেও কৰিব লাগিব এণ্ড আফটাৰ ডিছপজিং অল দিছ থিং প্ৰবেবলি ছেক্ৰেটেৰিয়েট উইল বি এবল টু মাইগ্ৰেট টু নিউ ই অফিচ ছিষ্টেম ভেৰি ভেৰি ইজিলি আজি ই অফিচত যোৱাত প্ৰব্লেম কি ইমান স্কেনিং কৰিব লাগিব 2 লাখ ফাইলৰ ভিতৰত কমচে কম 20খন 30খন কাগজ বন্দী হৈ আছে চ' 1 ক্ৰ'ৰ পিচ অফ পেপাৰ উই হেভ টু স্কেন অনলি বাট ওৱান্স উই কমপ্লিট দিছ মিছন সদভাৱনা এণ্ড মাইগ্ৰেট টু ই অফিচ বাই নেক্সট মে থিংছ উইল বি মাছ ইজিয়াৰ এণ্ড পাব্লিক ছাৰ্ভিচ উইল বি ভেৰি ভেৰি ইজি চ' এই সদভাৱনাৰ বিষয়ে ক'বৰ কাৰণে আপোনালোকৰ ওচৰত আমি আহিছিলোঁ দেয়াৰ আৰ এ স্মল পিচ অফ পেপাৰ আমি আপোনালোকৰ সন্মুখত দিছোঁ বুজিবৰ কাৰণে আৰু যোনদিনাখনে উদ্বোধন আমি কৰিম পৰ্টেলটো আপোনালোকক আমি জনাই দিম ফাইলবিলাক যেতিয়া নম্বৰবিলাক পাম প্ৰত্যেক ডিপাৰ্টমেণ্টত 2জনৰ এটা টীম থাকিব এজ এ নোডেল পাৰ্চনছ তেওঁলোকে ফাইলবিলাক এক্সামিন কৰি বিভিন্নজনক তেওঁলোকে জানিব যে এই ফাইলটো অমুকৰ তাত আছে এই ফাইলটো অমুকৰ তাত আছে ডেইলি আমি কৰি কৰি গৈ থাকিম একেলগে গোট খুৱাই কৰিলে দিগদাৰী হ'ব ডেইলি আমি ফাইল নম্বৰ এণ্ড আইডেণ্টিফিকেশ্যন অফ ফাইলছ ক'ৰবাত ফাইল হেৰাই গৈছে উইল ৰিচ আউট টু ডেট পাৰ্চন যে আপোনাৰ লগত থকা কাগজ পত্ৰ দিয়ক ইট উইল বি হিউজ টাস্ক কোৱা যিমান কৰা বহুত টান হ'ব ইট উইল বি এ হিউজ টাস্ক কিমান কৰিব পাৰিম আমিও নাজানো বাট লেট আছ টেক দ্য চেলেঞ্জ যেতিয়া সচিবালয়ত এই কামবিলাক কৰা যায় বা যেতিয়া চিফ ছেক্ৰেটেৰীয়ে নিজে এই কামবিলাকত লাগি যায় অভিয়াছলি যে ছাইমাল্টেনিয়াছলি ডেপুটি কমিশ্যনাৰ ডিৰেক্টৰেটবিলাকতো এই কামবিলাক সমান্তৰালভাৱে চলিব লাগে আমি তেনেকুৱা এটা কৰিম যে দিছ ডাজিন্ট কনফাইন অনলি টু ছেক্ৰেটেৰিয়েট আমি ছেক্ৰেটেৰিয়েটটোত জোৰ দিছোঁ কিয় মানুহ ডিব্ৰুগড়ৰ পৰা গুৱাহাটীত আহিব লাগে ডিব্ৰুগড় ডিষ্ট্ৰিক্ট যদি কিবা এখন কাগজ জমা হৈ আছে ডিব্ৰুগড়ৰ পৰা ডিব্ৰুগড় আহিব লাগে কিন্তু সচিবালয়খনত ডিব্ৰুগড়ৰ পৰা গুৱাহাটীত আহিব লাগে নেক্সট ষ্টেজত আমি ডাইৰেক্টৰেটবিলাকতো ডেফিনেটলি উইল মেক এন নিউ ইনিচিয়েটিভ আৰু ছাইমাল্টেনিয়াছলি বিভিন্ন মন্ত্ৰীয়ে নিজৰ নিজৰ ডাইৰেক্টৰেটবিলাকত এই কামবিলাক আৰম্ভ কৰি দিব পাৰে কাৰণ বহুত ডাইৰেক্টৰেট আছে তাত কাগজ নাই এতিয়া ৱেটছ এণ্ড মিজাৰত কিমান কাগজ থাকিব ফুড এণ্ড চিভিল ছাপ্লাইত কিমান কাগজ থাকিব বা আমাৰ চে হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টত কিমান কাগজ থাকিব এটলিষ্ট ছাইমাল্টেনিয়াছলি বহুত ডাইৰেক্টৰেটতো আমি এই সদভাৱনাটো লঞ্চ কৰিব পাৰোঁ নহয় তেনেকুৱা একো নাই আমি 10 মে'ৰ ভিতৰত চব ফাইল চেছ কৰি দিম মানে তাৰ মাজত আৰু ছেক্ৰেটেৰিয়েটত কোনো মানুহ আহিব নালাগে ছেক্ৰেটেৰিয়েট উইল বি অলমষ্ট ক্লোজ আহিলেইতো গণ্ডগোল হৈ যাব আমি গোটেই নিজেই কৰিম গতিকে এতিয়া ছেক্ৰেটেৰিয়েটত আমি এণ্ট্ৰিটো ডিনাই নকৰোঁ
কিন্তু সেক্রেটেরিয়েট আহি কি কাম পাব, কারণ সব অফিসারেতো দিনে রাতিয়ে কাম করিব লাগিব, এটা কথা পাতারও সময় না থাকিব। আমার ম্যাক্সিমাম ফাইল আছে এডুকেশন ডিপার্টমেন্ট, তার মূল কারণ হল প্রাদেশিকরণের আবেদন, বিভিন্ন অ্যাসোসিয়েশন, বিভিন্ন ধরনের সমস্যা এডুকেশনত সবচে বেশি থাকে। পি ডাব্লিউ ডি ফাইলবিলাক পুরোনা না থাকে, নতুন থাকে, কিন্তু মানুষে বিল জমা দিয়ে বিলর খবর করিব আহি থাকে, যেতিয়ালেকে টকাটো নহয় এটা উৎকণ্ঠা থাকে না হবনে নহয়, গতি পি ডাব্লিউ ডির ফাইলবিলাক এনেকুৱা বছৰৰ ফাইল বছৰতে নোহোৱা হৈ যায়, নেক্সট বছৰলৈকে না থাকে। আমি এটা কে পি এম জিক দি ষ্টাডি করাইছিলো, যে ষ্টাডি রিজাল্ট পেনশনের ফাইলবুর বহুত পুরোনা ফাইলও আছে, রেভিনিউ ডিপার্টমেন্টত বহুত পুরোনা ফাইল আছে, বিশেষকৈ ল্যান্ড অ্যালোটমেন্ট, ল্যান্ড প্রপোজালস, এই ধর এইবিলাক সেস করতে সময় নালাগে, প্রত্যেকটো ফাইল নকৰি কেবিনেটত লিস্টখন বনাই লৈ গলে আমি কেবিনেটত বহি ইয়াক দিব লাগে, ইয়াক দিব নালাগে, একে কুবে উই ক্যান ফিনিশ। গতিকে এই ফাইলবিলাকৰ ক্যারেক্টারবিলাক একেই থাকে, কারণ গভর্নমেন্টে তো আর বেলেগ কাম নকৰে, পেনশনের কাম, ডিপার্টমেন্টাল প্রসিডিংর কাম, সাসপেনশনের কাম, ডিসমিসেলর কাম, চাকরির আবেদন, মাটির আবেদন, আমি তো কি কাম করো আমি জানোই, গতি তার ইন্ডেক্স আর নেচারবিলাক একে, গতি আমি একেলগে লিস্ট করে আমি একে কুবে ফাইলবিলাক ঠিক করে দিব পারি। সেইকাৰণে আমি ই অফিসত গুছি যাম, ইয়াৰ নেক্সট পিছতে যিমান ফাইল আমি এতিয়া অলরেডি সেক্রেটারিয়েটত ইনক্লুডিং এডুকেশন ডিপার্টমেন্ট ফাইল ই অফিসত জেনেরেট হৈ আছে, আর কারেন্ট ইয়াৰৰ ফাইল ডিসপোজ করতে ইমান প্রবলেম নহয়। আসলতে আমার ডিলিং এসিস্টেন্ট এজনে যেটা নতুনক চাকরি পায় আহি সাগরত সোমাই যায়, তেওঁ নাজানে কি ডাইরেকশন লম, মনটো বেয়া নহয় কিন্তু আহি বুঝি নোপা হৈ যায় যে ইমান ফাইল পড়ি আছে। আমি মেনুয়েল লম, তাতে রেভিনিউ সার্কেল অফিসত আজিকালি মানুহ বহি থাকে, আর টি পি আর এস পোর্টেলর কারণে, সিটিজেন গ্রিভেন্সর কারণে, ডিসি কোর্টতো থাকে, আমার ডেজিগনেটেড অফিসার থাকবে, যোনে কম্পিউটার কাম না জানে, যোনে ইন্টারনেটর কাম না জানে, তেওঁলোকে আমার অপারেটরের হাতত ফাইল নম্বর দিয়ে দিব, অপারেটরে দুটা প্রশ্ন সুধি অপারেটরে সেইটো আপলোড করে দিব। এতিয়াও মিশন বসুন্ধরাত সবেই যে নিজে আবেদন করেছে এনেকুৱা নহয়, আমার অফিসারেই পোর্টেলত তাক উঠাই দিছে, মানুহে হয়তো কাগজখন মেনুয়েলিয়ে লৈ আহিছে। গতিকে আমি ট্রেক করি, মানে আপনি কথাটো অল্প বুঝি লব যে ট্রেকিং এন্ড অল দিজ আর আওয়ার ইন্টারনেল এফেয়ার্স, পাবলিক তার লগত জড়িত নহয়, আমি যেনেকেই নহক ট্রেক করি, আজিকালি সেক্রেটারিয়েটত ফাইল ট্রেকিং সিস্টেম কম্পিউটার্ড হয়, সো মই এজ এ পাবলিক হেতু লৈ আই এম নট বোর্ডার, কেনেকে ট্রেকিং করিব লাগে, কেনেকে ফাইলটো সমুদ্রৰ পৰা বিচাৰি উলিয়াব লাগে, দ্যাট উইল বি ডেল্ট বাই চিফ সেক্রেটারি এন্ড হিজ টিম, পাবলিকৰ পৰা আমি ইমানেই বিচাৰিম ফাইল নম্বর, কিবা কারণত যদি সেই ফাইলটো একেবারে আনট্রেসড হৈ গৈছে, তেওঁলোকে টেলিফোন যাব যে আপোনাৰ ঘৰলৈকে আমাৰ অফিসার যাব, আপোনাৰ গোটেই কাগজ পত্রখিনি বা আপোনাৰ অভিযোগটো নতুনকৈ লিখি দিয়ক, আমি নতুন ফাইল এটা ক্রিয়েট কৰি আমি শেষ কৰি দিম, কারণ পুৰণা জনতা ভৱনৰ পৰা আহোঁতে, পুৰণা সেক্রেটারিয়েটৰ পৰা নতুন সেক্রেটারিয়েটত আহোঁতে বহুত ফাইল হয়তো নোহোৱাও হৈ আছে, কোনেও কব নোৱাৰে, গতিকে পাবলিকে তার কারণে অসুবিধাত নপরিব, ফাইলটো ট্রেক করে বিচারি উলিয়া আমার কাম, আর ফাইলবিলাক যে পজিটিভে হব তেনেকুৱা একো কথা নাই, যে এনেকুৱা নহয় যে সবর কাম হয়ে যাব, বহুত কাম তো মেবি 60% নেগেটিভে হব, বাট পিপুল উইল গেট এ ক্লোজার, নহলে দালালবিলাকেও মিসলিড করে থাকে, আজি হব কালি ফাইল পুটা বহিছে পরশি হব, সো মানুষজনে গম পাব যে এই কাম নহয়, কোনোবাই ধর গুৱাহাটীৰ গণেশগুৰিত মাটির বিচাৰি আবেদন করে থৈ দিছে, মই তো গণেশগুৰিত পাবলিকক মাটি দিব নোৱাৰো, বাট হি উইল গেট এ নাইস লেটার যে উই হ্যাভ এক্সামিন এন্ড আফটার কেয়ারফুল এক্সামিনেশন গভর্নমেন্ট হ্যাজ ডিসাইডেড নট টু অ্যালোট দ্য ল্যান্ড ইন ইউর ফেভার এন্ড ফাইল ইজ ডিসপোজ অফ।
তেওঁতো আহি নাথাকে। আমিতো সিদিনাখন কেবিনেটত 2003 দেখিছিলোঁ কেবিনেট, তাৰ পিছতে চিন্তাটো আহিলে 2003 ফাইল আমি দেখিছোঁ আৰু ছেক্ৰেটেৰিয়েটত। মইতো ভাবোঁ যে এইটো 90s ফাইল থাকিব। অল এপ্লিকেণ্টছ উইল আইডাৰ ৱে দে উইল গেট এ ৰেছপন্স, আইডাৰ ৱে দে উইল গেট এ ৰেছপন্স। আমি কেবিনেটত পৰীক্ষা কৰিম প্ৰত্যেকটো দাবী, যে এইটো দাবী ন্যায়সংগত আমি কৰিব পাৰোঁ নোৱাৰোঁ। আৰু এইটো সংগঠন নাহেতো, ইয়াত দাবী নাহেতো, মানুহৰ গ্ৰিভেঞ্চেছ আছে, মানুহৰ আবেদন থাকে। যেনেকৈ মোৰ ছাছপেনশ্যন হৈছিলে, মই ন্যায়ালয়ৰ পৰা মুক্তি পালোঁ, কিন্তু গভৰ্ণমেণ্টৰ পৰা মোৰ পেঞ্চনটো ৰেগুলাৰ হোৱা নাই, সেনেকুৱা সমস্যাহে থাকে ছেক্ৰেটেৰিয়েটত। ইয়াত দাবী নাথাকে যে অসমৰ বানপানীৰ সমস্যা সমাধান কৰক, তেনেকুৱা দাবী ইয়াত নাহে। সেইটো সময়ত সেইটো আহিব যে মোৰ ব্যক্তিগত ওজৰ আপত্তিটোহে আহিব। সেইটো কাৰণেতো মিছন সদ্ভাৱনা, সেইটো কাৰণেতো সদ্ভাৱনাটো যে ফাইলটো আমি পৰীক্ষা কৰিম কেবিনেটত হওক, মুখ্য সচিবৰ লেভেলত হওক, চি এমৰ লেভেলত হওক, মন্ত্ৰীৰ লেভেলত হওক, যিটো কৰিব পৰা যাব কৰিম, যিটো কৰিব নোৱাৰিম জনাই দিম যে আপোনালোকৰ কামটো নহ'ব। চব কাম যে হ'ব এইটো তেনেকুৱা কোনো কথা নাই, বহুত কাম নহ'ব, কিন্তু মানুহজনে ৰিজাল্টটো পাই যাব যে অপেক্ষা কৰি থাকিব নালাগে। তাক আমি ক'ম যে ফাইলটো ক্লোজ হৈ গ'ল আপোনাৰ। বহুত মানুহৰ ফাইল আছে ইয়াত, মানুহজন মৃত্যুৱে হৈ গৈছে অলৰেডি, গতিকে তেনেকুৱা কাগজ আমিতো পৰ্টেলতে, আমাৰতো পৰ্টেলতে টাইপ হৈ যাব না যে দ্য এপ্লিকেশ্যন ইজ ডিছপোজ অফ উইথ দিস অৰ্ডাৰ, অৰ্ডাৰ কপি উইল ৰিচ ইউৰ হোম বাই পোষ্ট। যিটোৱে অৰ্ডাৰ সকলোকে কপি দিয়াই যাব। আৰু আমি যেতিয়া কমপ্লেইনবোৰ পাই যাম সে 10,000, তেতিয়াতো হাতত মাতি আনিয়ে উত্তৰ দি দিব পৰা যাব। বোলে 50,000, তেতিয়া DC-বিলাকৰ থ্ৰুদি পঠাই দিলোঁ। চ গভৰ্ণমেণ্ট হেজ এ চেনেল, সেইটোলৈ একো প্ৰব্লেম নাই। গভৰ্ণমেণ্টৰ ইমান গাঁৱলৈকে মানুহ থাকে, গতিকে টাইপ কৰা কাগজ এখন এড্ৰেছিৰ হাতলৈ পঠাই দিয়াটো ডেট ইজ নট এ বিগ প্ৰব্লেম। প্ৰব্লেমটো হ'ব ফাইলটো বিচাৰি উলিওৱা আৰু তুৰন্ত সিদ্ধান্ত লোৱা, কাৰণ আমাৰ মানুহে ডিচিশ্যন ল'ব ভয় কৰে। চ' ডেট ডিচিশ্যন, কাৰণ বহুত ডিচিশ্যনে মানুহক দুখো দিয়ে, বহুত ডিচিশ্যনে মানুহক আনন্দও দিয়ে। চ' প্ৰব্লেম উইল বি টু টেক এ ডিচিশ্যন, ওৱান ডিচিশ্যন উইল বি টেকেন, মানুহজনেতো গম পায়ে যাব। এতিয়া যে 70,000 মিছন বসুন্ধৰাত আমি কাগজ পাইছোঁ, কোনেও এইটো সোধা নাইতো ডিচিশ্যনটো কেনেকৈ পাম। মানুহক লাগে যে ডিচিশ্যনটো লওকচোন, পোৱাটো ইছ্যু নহয়, পোৱাটোতো পায়ে যাব। অলৰেডি আছেই RTPRS পৰ্টেল এণ্ড ফেচিলিটেশ্যন চেণ্টাৰ বুলি কয়, প্ৰত্যেক চাৰ্কুল অফিচৰ পৰা DC-লৈকে আছেই। এতিয়া DC-সকলে তাত বেনাৰ পোষ্টাৰ মাৰি দিব যে প্ৰজেক্ট সদ্ভাৱনাৰ আবেদনো ইয়াতেই কৰিব পাৰিব, তেতিয়া বস্তুটো প্ৰচাৰ হৈ যাব। আমি যে 10 দিন সময় লৈছোঁ এই প্ৰিপেৰেশ্যনখিনি কৰাৰ কাৰণে সময় লৈছোঁ। প্ৰত্যেক DC অফিচত কাউণ্টাৰ থাকিব, SDC অফিচত কাউণ্টাৰ থাকিব, ব্লক অফিচত কাউণ্টাৰ থাকিব। যোনে কম্পিউটাৰ কাম নাজানে ফাইল তাতে দি দিব নম্বৰ, আমাৰ অপাৰেটৰজনে ফাইলটো আপলোড কৰি দিব। আৰু আজিও মিছন সদ্ভাৱনাত এই যে 70,000 নাম পৰ্টেলত আহিছে, 70,000 দুখীয়া মানুহে নিজে আপলোড কৰা নাইতো। কাগজখন লোৱাৰ পিছত আমাৰ অফিচাৰজনে বা তাতে থকা ডাটা এণ্ট্ৰি অপাৰেটৰজনে আপলোড কৰি দিছে। আৰু প্লাছ আমাৰ বিভিন্ন জেগাত আজিকালি CSC-বিলাকো আছে, যিবিলাক অৰুণোদয় কেন্দ্ৰ বুলি আমি কওঁ, এইবিলাকো আছে। পলিটিকেল নুসুধিব আৰু, এই কথাটো একচুৱেলি এনেকুৱা, নেশ্যনেল হাইৱে অথৰিটিয়ে কিবা যদি এলাইনমেণ্ট ফিক্স কৰে দেন ইট গ'জ টু ফৰেষ্ট ডিপাৰ্টমেণ্ট হুৱেৰ থিংছ উইল বি স্ক্ৰুটিনাইজ। গতিকে
আমালেকে আহা নাই, কিন্তু মই ভাবোঁ যে ফরেস্ট ডিপার্টমেন্ট উইল ডু দেয়ার বেস্ট টু প্রিজার্ভ দ্য ট্রিজ। ক'ৰবাত যেতিয়া উপায় নোহোৱা হ'ব তেতিয়াতো বেলেগ কথা, বিকজ ইট ইজ এ ভেরি ইম্পর্টেন্ট হাইওয়ে। কিন্তু মই জানাত তেওঁলোকে দুই তিনটা অল্টারনেটিভ এলাইনমেন্টৰ কথাও পাতি আছে। মই গৈ কাক কম এতিয়া? এতিয়া মোৰলৈকে যেতিয়া ফাইল আহিব তেতিয়া মই চাম। তেনেকে কথা নহয়, চৰকাৰ তেনেকে নচলে। কাম কাজ পৰীক্ষা কৰাৰ কাৰণে আমি বিভিন্ন মানুহক দৰমহা দি গৰ্মেণ্টে বেতন দি ৰাখে। গছ ৰক্ষা কৰাৰ কাৰণেও এটা ডিপাৰ্টমেণ্ট আছে, গতিকে তেওঁলোকে চাব। তেওঁলোকে যেতিয়া কামটো নকৰিব, ৰাইজৰ বিপক্ষে যাব, তেতিয়া মুখ্যমন্ত্ৰীয়ে চাব। মই এইটোকে কৈছোঁ যে জেগা জেগাৰ নাম লৈ কৈ থাকিলে মই নোৱাৰিম, কিন্তু ভাৰত চৰকাৰে আইন বনাই দিছে যে ফৰেষ্ট কনজাৰ্ভেশ্যন কেনেকৈ কৰিব লাগে, তাৰ কাৰণে কম্পেনচেটৰী ফৰেষ্ট কোড কৰিব লাগে, তাতে ছিষ্টেম আছে। আৰু আমাৰ মানুহবিলাকে ভালেই কাম কৰি থাকিব। যদি ফৰেষ্ট ডিপাৰ্টমেণ্টে নতুন এলাইনমেণ্ট বনায়েই দিছে, তেতিয়া এতিয়াই মানুহে কিয় হুলস্থুল কৰিব লাগে? দে শ্বুড হেভ ফেইথ ইন আৱাৰ ডিপাৰ্টমেণ্ট। ক'লো নহয় মই জানো বিষয়টো, খালি কিছুমান মানুহে এইটোৱে যে দে হেভ ন' ফেইথ ইন গভৰ্ণমেণ্ট, কথাটো প্ৰব্লেমটো তাৰ পৰা আৰম্ভ হয়। মানুহক ৰাস্তা বিচৰাও মানুহ আছে, গছ নাকাটা মানুহ আছে। ইউ হেভ টু বেলেঞ্চ ডেভেলপমেণ্ট এণ্ড ক্লাইমেট আৰু কৰিব। তাৰ কাৰণে আজিকালি আমি এডোখৰ মাটি ল'ব নোৱাৰোঁ, আমিয়ে শিল এডোখৰ কাটিব নোৱাৰোঁ। মই পি চি চি এফক ফোন কৰিলেও কয় নাই ছাৰ নোৱাৰোঁ বুলি। উই হেভ আপৰাইট অফিচাৰ্ছ, আমাৰ মানুহবিলাকৰ প্ৰব্লেম হয় কি, পিপুল থিংক দেট এক্টিভিষ্ট আৰ মোৰ আপৰাইট এণ্ড অফিচাৰ্ছ আৰ নট। চ' উই হেভ গুড আপৰাইট অফিচাৰ্ছ। চক, মোৰ এইটো কাৰণে মই প্ৰেছ কনফাৰেঞ্চ পাতাই নাই। প্ৰেছ কনফাৰেঞ্চ শ্বুড নট বি হাইজেক। মই কথাটো আপোনালোকে পিছত চিফ ছেক্রেটারীক সুধি ল'ব। তেনেকুৱা কোনো কমিউনিকেশ্যন আই হেভ নট ৰিচিভ ইন মাই টেবল এজ অফ নাও। বাট আমিতো চেঞ্চাছৰ কাৰণে উই হেভ পোষ্ট আৱাৰ ডাইৰেক্টৰ্ছ এণ্ড এভৰিথিং। চ' যদি তেনেকুৱা কিবা কথা আছে উইল চি। আৰু সুপ্ৰিম কোর্টৰ এন আৰ চিৰ ওপৰত ইমান অৰ্ডাৰ আছে, গতিকে অফেন আনচাৰ দিব দিগদাৰ। বাট দে শ্বুড হেভ চেঞ্চাছ। চেঞ্চাছ আৰু এন আৰ চিটো কোনো কো ৰিলেশ্যন নাই, গতিকে এই কথাটো যদি আমি গম পাওঁ। মোৰ টেবুলত এনেকুৱা কোনো ফাইল অহা নাই, বাট আসাম গভৰ্ণমেণ্ট ষ্টেণ্ডছ উইল বি দেট দেয়াৰ শ্বুড বি চেঞ্চাছ। মানে কথাটো এনেকুৱা, আপোনালোকেও নিজেও জানে যে এই ডিপাৰ্টমেণ্টটো আমাৰ আণ্ডাৰত নহয়। চ' আমি ৰিভিউ লওঁ, এন এইচ আই ডি চি এলক কথা পাতোঁ, নেশ্যনেল হাইৱে অথৰিটিক কথা পাতোঁ, এণ্ড উই এনকাৰেজ দেম টু ফিনিছ দ্য প্ৰজেক্ট এট আৰ্লিয়েষ্ট। কিন্তু তাৰ বাহিৰত গৈ, যিহেতু ষ্টেট গভৰ্ণমেণ্টৰ এইটো ছাবজেক্ট নহয়, আপুনি নিজেই ক'লে যে ইট ইজ এ নেশ্যনেল হাইৱে, কামছ আণ্ডাৰ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। মোৰ অফিচৰ পৰা ৰেগুলাৰ আমি ডিঅ' লেটাৰ লিখি থাকোঁ যে ৰাস্তাটো কমপ্লিট কৰক। এইবাৰ মই যোৰহাটৰ পৰা নুমলীগড় আহিছোঁ, ৰোড হেজ ইম্প্ৰুভ এ লট। কিন্তু তেওঁলোকে ফিনিচিং কামখিনি কৰিবৰ কাৰণে মোক কৈছে যে ক'ভিডৰ সময়ত তেওঁলোকে কাম কৰিব নোৱাৰিলে। আই থিংক এতিয়া কৰিব, কাৰণ ইমান ডাঙৰ ইষ্ট টু ৱেষ্ট কৰিডৰৰ কামো এতিয়া তেওঁলোকে খুব স্পীডত আৰম্ভ কৰিছে। আৰু মই ভাবোঁ তেওঁলোকো ইকুৱেলি কনচাৰ্ণ যে ৰাস্তাটো সোনকালে দিব লাগে।
অসুবিধা হৈছে আই এম অলছো ইন দ্য চেম মানে আই শ্বেয়াৰ ইউৰ কনচাৰ্ণ মই আপোনাৰ লগত আপুনি যিখিনি কথা কৈছে আই এম টোটেলি এগ্ৰি উইথ ইউ কিন্তু কথাটো হ'ল এইটোৱে যে নেশ্যনেল হাইৱেত ষ্টেট গভৰ্ণমেণ্টে গৈ কৰিব নোৱাৰে এইটো ষ্টেট গভৰ্ণমেণ্টে আমি উই হেভ টু টক টু দ্য নেশ্যনেল হাইৱে অনলি চ' আমি পাতি থাকোঁ টাইম টু টাইম আজি দহ দিন আগতো আই থিংক দুৰ্গা পূজাৰ আগদিনাখনো পঞ্চমীৰ দিনা আই হেড এ ডিটেইল ৰিভিউ অফ থ্ৰী আৱাৰ্ছ চ' আমি কৰি আছোঁ আৰু তেওঁলোকে মোক এছুৰেঞ্চ দি আছে যে সোনকালে কৰি পেলাব বুলি ডাবল ড'জ কভাৰেজ ছিংগল ড'জ কভাৰেজ উইল ফিনিছ বাই 28th November ছিংগল ড'জ কভাৰেজ আমাৰ 95% হৈ গ'ল মানে ইট ইজ অলৰেডি হৈয়ে গ'ল 210,000 টাৰ্গেট অডিয়েঞ্চত 2,10,00,000 টাৰ্গেট অডিয়েঞ্চত আমি 2 crore কৰিলোঁ ডেট মিনছ ইট ইজ 95% অলৰেডি ডান চ' অনলি 10 lakhs লেফ্ট বাট এইটো টান 10 lakhs খুব কষ্টৰ 10 lakhs এই 10 lakhs কৰি দিলে নেক্সট 2.5 months আমি ছেকেণ্ড ড'জ কমপ্লিট কৰি দিম বিকজ ছেকেণ্ড ড'জ অলছো উই হেভ এচিভ অলমষ্ট 40% অলৰেডি ইন দেট ৱে আসাম ইজ গোয়িং ভেৰি ফাষ্ট আৰু আমি ভাল কৰি আছোঁ উই এনাউন্স সাম ইনচেণ্টিভ অলছো ফৰ আৱাৰ হেল্থ ৱৰ্কাৰ চি এছ আৰ ডি আৰু আমি তেওঁলোকক সহায় কৰিম চ' ডেট আমি গোটেই কভাৰেজখিনি পাই যাওঁ এতিয়া আমি ড'ৰ টু ড'ৰ সকলোতে এলাউ কৰি দিছোঁ কাৰণ আমি দেখিছোঁ যে 90 বছৰীয়া 180 বছৰীয়া মানুহ চি ভি চিত আহিব দিগদাৰ চ' 104 যদি কোনোবাই ফোন কৰি দিয়ে যে আমাৰ ঘৰত আহিব লাগে আমি অলৰেডি যোৱা আৰম্ভ কৰি দিছোঁ ভেকচিন এতিয়া আমি ঘৰত গৈ দি আছোঁ ইট ইজ বুজাই দিছোঁ 2,76,000 ইজ ফাৰ্ষ্ট ড'জ উইথ ছেকেণ্ড ড'জ 77 দেন টোটেল ভেকচিনেটেড ইজ 2,77,76,000 ড'জেচ বাট ফাৰ্ষ্ট ড'জ ইজ 2,76,00,000 ফাৰ্ষ্ট পালি তাৰমানে হেডকাউণ্ট হিচাপত 2,76,00,000 মানুহে 2,76,00,000 মানুহে 2,01,00,000 হোৱা নাই টোটেল 2,10,00,000 হ'ব লাগে 2,76,00,000 মানুহে ফাৰ্ষ্ট ড'জ পাইছে আৰু এডিশ্যনেলি 77 lakhs পিপুল আউট অফ দিছ 2,76,000 পিপুল 77 lakhs পিপুল হেজ অলৰেডি টেকেন ছেকেণ্ড ড'জ চ' টোটেল আমি ছেকেণ্ড ড'জ লোৱা মানুহ ফাৰ্ষ্ট ড'জ লোৱা মানুহ মিলি অসমত টোটেল ড'জেজ অফ ভেকচিন হ'ব 4,20,00,000 চ' আউট অফ ডেট 2,77,00,000 ড'জেজ হেজ বিন এডমিনিষ্টাৰ্ড ফাৰ্ডাৰ আউট অফ ডেট ফাৰ্ষ্ট ড'জ ইজ 2,76,000 এণ্ড বোথ ড'জ আৰ 77 lakhs বোথ ড'জ ফাৰ্ষ্ট এণ্ড ছেকেণ্ড ড'জ টুগেডাৰ বোথ আপোনাৰ মোৰ দৰে মানুহ 77 lakh ড'জ হু হেজ টেকেন বোথ দ্য ড'জ আৰু ড'জ আৰু মানুহৰ এটা কনফিউজন হৈ থাকে যেনেকৈ এতিয়া ইণ্ডিয়া হেজ এচিভ 100 crore ড'জেচ নট 100 crore পিপল বাট ইন আসাম 2,76,000 পিপল হেজ গট ফাৰ্ষ্ট ড'জ আউট অফ ডেট এগেইন 77 lakhs পিপল হেজ গট বোথ দ্য ড'জ চ' বৰ্তমান আমাৰ কাৰণে প্ৰব্লেমটো আছে যে হোৱাট উই ৱান্ট টু এচিভ উই ৱান্ট টু এচিভ দ্য ফাৰ্ষ্ট ড'জ ফৰ এভৰি ওৱান ফৰ ডেট উই হেভ টু গ' আনাডাৰ 9 lakhs পিপলছ হাউচ হ'ল চাওক দিৱালীটো এনেকুৱা ধৰণৰ বহুত মানুহৰ চেণ্টিমেণ্ট আছে
যোৱাবার গ্রীন ট্রিবুনেলে যেটো অর্ডার দিছিল তাত রুয়েল এরিয়াত একো রেস্ট্রিকশন নাছিলে যে রুয়েল এরিয়াত দে ক্যান হ্যাভ ক্র্যাকার্স আর সেইটো আছিল যোৱাবার অর্ডার এইবাৰৰ কি অর্ডার আহিব কি অর্ডার আহিব আমি নাজানো সুপ্রিম কোর্টে যোৱাকালি কিবা অর্ডার দিছে সো এইবাৰৰ অর্ডারের উপর বেস করে আমি অর্ডারটা উলাতো বিচাৰিছো নট অন দ্য বেসিস অফ লাস্ট ইয়ার অর্ডার আর যেহেতু রুয়েল এরিয়াত এইবিলাকর কোনো প্রবলেমে নাই গভর্নমেন্টেও এলাও কোর্টেও বাধা দিয়া নাছিল যোৱাবাৰ সেইকাৰণে নাও উইল এক্সামিন দ্য ফ্রেশ সুপ্রিম কোর্ট অর্ডার এন্ড উইল ডিসাইড ইট সুপ্রিম কোর্টে যি কয় আমি তো সেইটো কৰিবই লাগিব মই পলিউশন কন্ট্রোল বোর্ডক কৈছো যে ইউ হ্যাভ রিয়েক্টেড ফাস্ট বিফোর একচুয়ালি গোয়িং থ্রু দ্য একচুয়াল অর্ডার হব আর উই হ্যাভ অ্যালার্টেড অল আওয়ার ডেপুটি কমিশনার অ্যান্ড সুপারিনটেন্ডেন্ট অফ পুলিশ টু টেক এক্সট্রা ভিজিল ইন দ্য ব্যাকড্রপ অফ হোয়াট হ্যাজ হ্যাপেন ইন বাংলাদেশ সো বাংলাদেশত হিন্দু মানুষের উপর যে অত্যাচার চলিছে তার কাউন্টার রিয়েকশন যাতে অসমত নহয় এন্ড উই মেইনটেইন আওয়ার ল এন্ড অর্ডার সো এডুকেট স্টেপস হ্যাজ বিন টেকেন আই থিঙ্ক উই শুড বিলিভ গভর্নমেন্ট অফ বাংলাদেশ বিকজ দে আর আওয়ার ফ্রেন্ডলি কান্ট্রিজ বাট আই থিঙ্ক হোয়াট এভার হ্যাজ বিন সেইড হোয়াট এভার হ্যাজ বিন টোল্ড ইট শুড গেট এ ওয়াইড পাবলিসিটি সো দ্যাট এনি সেন্টিমেন্ট কাউন্টার সেন্টিমেন্ট ইরাপ্টেড ইন দিস কান্ট্রি ক্যান বি কুল ডাউন আই এম শিওর দ্যাট মিনিস্ট্রি অফ এক্সটার্নাল অ্যাফেয়ার্স উইল ডু দেয়ার ডু দ্যাট পার্ট অফ দ্য ন্যারেটিভ সো ইফ দেয়ার ইজ এনি রং ইনফরমেশন ইন দিস কান্ট্রি দ্যাট শুড বি কারেক্টেড বাট দ্য বটম লাইন ইজ দ্যাট হোয়াট এভার মে হ্যাভ হ্যাপেন ইন বাংলাদেশ অর মে নট হ্যাড হ্যাপেন অর মে হ্যাভ হ্যাপেন ইন বাংলাদেশ উই মাস্ট এনশিওর দ্যাট ইন আসাম দেয়ার ইজ নো অ্যাটেক অন এনি রিলিজিয়াস মাইনরিটি অর ভাইস ভার্সা I'll not react to the happening of another state. So I am concerned with Assam and I am happy to say that Assam has witnessed no such incident and we have alerted our district administration to take extra care. Goru Khuti mostly eviction is completed. Few evictions are pending, few houses. So we are counseling the concerned people that let us not send police. You go on your own. I think that is going on. We also want to appeal to the people who are in Lamling Reserve Forest. Honorable Guwahati High Court has passed an order for eviction. So I met various minority students organization. I have explained them about the Guwahati High Court order that kindly go and explain those people. If there is any landless people, you can apply to the deputy commissioner of the parent district, not of the district where you have come and encroached. If you have come from Dhubri, you can apply in Dhubri. If you have come from Nogaon, you can apply in Nogaon. But in reserve forest, you cannot encroach. We have to comply with that High Court order. But before doing eviction, I am meeting the people and I have been told that already 150 families has left the forest on their own. বেসিক্যালি আমি লামডিংতো যেটো গম পাইছো আদার খেতি করিবৰ কাৰণে মানুহবিলাক আহিছে আৰু ফরেস্টত বহুত ডাঙৰ আদা খেতি কৰি তেওঁলোক তাতে বহি লৈছে এণ্ড বেক বাই 3-4 বিগ ট্ৰেডাৰ্ছ সো এইকাৰণে এই কথাবিলাক এতিয়া লাহে লাহে গম পাই আছো সো নেক্সট আফটাৰ গৰুখুটি
we need to clean Lamdin forest, but we are talking amicably. If it can be happen with through proper discussion, and I met most of the minority leaders and requested them ki bhai, if police goes, there will be, even if small things, people involved, particularly my left friend, will exaggerate it. So why not you go and explain them? In Gorukhuti also we did counseling, and it was mostly a consensus eviction. Only few PFI people came and created that trouble. Otherwise, we have a discussion prior that, rounds of discussion. So last time we did not minute the record, we did not publish the recorded minutes. This time we are minuting the discussion where the minority organization has also agreed that reserve forest should not be encroached. Also, sir, what is the status of the investigation against the PFI? We have given our dossier. Assam government wants banned on PFI and CFI. But we cannot ban it. The ban has to come from the government of India. So we have investigated, we have established link between the various incident and the involvement of PFI. Individual cases has been registered, people were arrested, but those are matter of trial now. But we are convinced that these both the organizations should be banned. And we have already requested Government of India for that. Thank you. ভূমি নীতিটো বহুত টান নীতি মই ঘোষণা কৰা মতে নহ'ব মইতো আজিও ক'ম কাৰণ এইখনে দেশৰ ভূমি নীতি খিলঞ্জীয়াৰ কাৰণে একে আপুনি লাইনটো বেলেগত লৈ গ'ল কথাটো হ'ল যে অসম চৰকাৰৰ ভূমি নীতিতে কথাটো লিখা আছে এতিয়া মই লিখা নাই বুলি কেনেকৈ কওঁ যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মুখ্যমন্ত্ৰী থাকোঁতে তাত লিখা আছে যে ভূমি নীতি অনুসৰি মানুহে ছয় বিঘা মাটি পাব লাগে ট্ৰাইবেল মানুহবিলাকে আপত্তি কৰিছে যে ছয় বিঘাটো কম হৈছে পোন্ধৰ বিঘা হ'ব লাগে এতিয়া দুখীয়া মানুহে ইমানটো পাবই লাগে সেইটো মই না কেনেকৈ ক'ম তাত ছ'চিয়েল মিডিয়াই আপত্তি কেতিয়া কৰিব লাগে ছ'চিয়েল মিডিয়াই তেতিয়া কেনেকৈ ঘোষণা মই কৰোঁ এইটোতো প্ৰেছ কনফাৰেন্স কৰি আমাৰ গ্ৰুপ অফ মিনিষ্টাৰে আগৰ চৰকাৰৰ দিনত এইটো ঘোষণা কৰিছে আৰু এতিয়া ভুৱন পেগুৱাতে আপত্তি কৰি আছে এইটো কম হৈছে বুলি প্ৰতিদিনাই যে এইটো কম হৈছে বুলি কৈ আছে যে ট্ৰাইবেল মানুহৰ হাতত এশ বিঘা মাটি থাকে আমাক এশ বিঘাই লাগে আমি কিয় ছয় বিঘাত মাটি মানিম চ' দেশৰ ভূমি নীতিটোলৈ তেওঁলোকে জনজাতীয় মানুহখিনিয়ে সমালোচনাহে কৰি আছে যে আমি উত্তৰাধিকাৰী সূত্ৰে এশ বিঘা মাটিত খেতি কৰি আছোঁ এতিয়া আমি ছয় বিঘা পালে বাকী চৌৰান্নব্বৈ বিঘা আমি কাক দিম কিয় দিম এতিয়া ছয় বিঘাটো বঢ়াবহে লাগিব ট্ৰাইবেল মানুহবিলাকে আপত্তি কৰি আছে প্ৰত্যেক দিনাই কেবিনেটত তেওঁলোকে কৈ আছে এইটো সঁচা কথা কাৰণ আমি যে মানুহ আছোঁ আমি তেওঁলোকৰ মাটিতে আছোঁ জনজাতীয় লোকসকলে ফৰেষ্ট ভাঙি মাটি ভাঙি অসমতে মাটিবোৰ সৃষ্টি কৰিছিল আৰু আজিও জোনাই ঢকুৱাখানা এই বিভিন্ন জেগাত মানুহে এশ বিঘা ডেৰশ বিঘা মাটি ভোগ কৰি আছে এতিয়া মই যদি এইটো ছয় বিঘা কৰিব যাওঁ চৌৰান্নব্বৈ বিঘা এভিকশ্যন কৰিব লাগিব গতিকে সেইটোলৈ একো গণ্ডগোল নাই কাৰণ এইটো ডিমাণ্ড অসমৰ মানুহৰ যে আমি যি মাটি ভোগ কৰি আছোঁ আমাক পাব লাগে গৰুখুটিৰ মানুহে পাব লাগে নাই এইটো ডিফাৰেণ্ট কথা প্ৰথম এন আৰ চিত নাম আহিব লাগিব তাত ছয় হাজাৰ মানুহৰ এন আৰ চিতে নাম নাই নিজৰ জেগাত তেওঁলোক লেণ্ডলেছ হয়নে নহয় তাক প্ৰমাণ কৰিব লাগিব তৃতীয়তে তাতে মাটি আছে নাই চাব লাগিব এইবোৰ এটা প্ৰক্ৰিয়া প্ৰক্ৰিয়াটো বেলেগ ছ'চিয়েল মিডিয়াত কিছুমান এক্সপাৰ্ট থাকে পূৰা কথাটোতো নুশুনে আইনটো হ'ল যে দুখীয়া মানুহে ছয় বিঘা মাটি পাব লাগে এতিয়া দুখীয়া বুলি কওঁতে তাত জেনুইন ইণ্ডিয়ানো ওলাব লাগিব জেনুইন লেণ্ডলেছটো ওলাব লাগিব নন কণ্ট্ৰভাৰ্চিয়েল চিটিজেনো হ'ব লাগিব তাত বাকী পইণ্টবিলাকো কমাবিলাকটো নপঢ়ে গতিকে এইবিলাক প্ৰচাৰ কৰা মানুহৰ নিজেতো একো কৰিব নোৱাৰে কেতিয়াও গতিকে আৰু
ফেসবুকত মারি দিল আর নুসুয়াক হয় নয় আর চিনি নাপায়ও মারে নহয়। জোনাই ঢকুয়াখানাত আমি যেটা কেবিনেটত যাও আটাইতক বেশি আমাক সমালোচনা করলে যে আপনাদের ছয় বিঘা কিয় করে দিলে। এটা আপনি গুয়াহাটিত ভাববেন ছয় বিঘা এনেকা, কিন্তু জনজাতীয় একোটা পরিয়ালর 300 বিঘা মাটি আছিল। গভর্নমেন্টে কাঢ়ি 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 আজি 15-20 বিঘালেকে ঠেলিলে। এতিয়া সেইটো যদি আমি নিদিও, গতিকে এইবিলাক ক্ষেত্রত অসমখন হল নানা জাতি নানা উপজাতির দেশ। প্রত্যেক জাতি উপজাতির বিভিন্ন ডিমান্ড থাকে। কোকরাঝারত যেটো সিদ্ধান্ত ভাল লাগে ধেমাজিত গৈ এটা বেয়া লাগে, জোনাইত গৈ যেটো ভাল লাগে বরাক ভ্যালিত গৈ এটা বেয়া লাগে। গতিকে এই গোটেই কথাবোৰ কেলিবারেশন করে সকলোৰে সর্বসম্মত সিদ্ধান্ত ওলোৱাটো এটো ফেসবুকৰ কাম নহয়, এটো কাৰণে বহুত ডাঙৰ কষ্ট কৰিব লাগে। আই থিংক আসাম ফুয়েল প্রাইস বিকজ উই হ্যাভ গিভেন রিবেট অফ 5 rupees পার লিটার আর্লিয়ার, সো আওয়ার ফুয়েল প্রাইজেস আর ইফ ইউ কনসিডার লোয়েস্ট ইন দ্য কান্ট্রি অর আইডার দ্য সেকেন্ড লোয়েস্ট, বাট ইউনিয়ন পেট্রোলিয়াম মিনিষ্টার হেজ অলরেডি ইস্যুড স্টেটমেন্ট, অ্যাক্টিভিটিজ আর গোয়িং অন অ্যান্ড আই এম শিওর দ্যাট কমন পিপুল উইল গেট রিলিফ ইন ডেইজ টু কাম, অ্যান্ড ইফ এট অল স্টেট গভর্নমেন্ট হেজ টু ডু সামথিং উইল ডু, আই মিন টু গিভ রিলিফ টু দ্য পিপুল অফ আসাম, ইফ উই নিড টু রিডিউস ফার্দার ট্যাক্স উইল রিডিউস ইট, উই হ্যাভ নো ইস্যু, বাট আই ডোন্ট ডু নট ওয়ান্ট টু ডু ইট অন এ বেসিস অফ 1 month রিজাল্ট, ইফ ইট ইজ দেয়ার ফর লং টাইম দেন উই হ্যাভ টু গিভ রিলিফ অ্যান্ড উই ডোন্ট ওয়ান্ট এক্সট্রা মানি, আসাম গভর্নমেন্ট উইল রিডিউস ইট ইমিডিয়েটলি। সব আমার দেশত তেল উৎপাদন নহয়, উই আর ডিপেন্ডেন্ট অন ইন্টারন্যাশনাল মার্কেট, কিন্তু হোয়াট উই ক্যান হেল্প, দাম বাড়িলে যেটো এক্সট্রা ট্যাক্স গভর্নমেন্টের ওসরত আহে সেই ট্যাক্সটো আমি এরি দিব পারো। ধরক মোর বেঞ্চমার্ক আছিলে যে মই এই বছর 500 কোটি টাকা তেলের পৰা পাব লাগে, কিন্তু দাম বাড়ার কারণে মই 700 কোটি পালো, দ্যাট এডিশনাল 200 আই ক্যান এরি দিব পারো যে মোক নালাগে, এটো সর্বসাধারণ রাইজে এটো পাও। সো অসম গভর্নমেন্টে আমি যেহেতু দুখিয়া মানুহ বা কমন সিটিজেন্টৰ লগত আছো, এজ এন ওয়েন নেসেসারি আগত যেনেকে 5 টাকা আমি ট্যাক্স কমাই দিছো, আমি যদি কমাব লাগে আমি আরো কমাই দিম, বাট অসমত ট্যাক্স ইমান বেশি নহয়, গতিকে আমি কমালেও যিমান কমাব পাৰিম সিমানটো আমি ডেফিনেটলি আমি চেষ্টা করিম, আর আমি কমন মানুহৰ লগত আছো। এতিয়া ডাঙৰ নিউজটো হল কি, 20% ফুয়েল আমি প্রডিউস করো, ইথানল ব্লেন্ডিং 20% এলাউড করেছে, এটা অসমতো আমি 5টা ইথানল ফ্যাক্টরি পাম, তার মানে 7টা না 7 ইথানল ফ্যাক্টরি আমি পাই যাম, তার মানে দেশের 40% ক্রুড অয়েলর কারণে উইল নট বি নাও ডিপেন্ডেন্ট অন দ্য ইন্টারন্যাশনাল মার্কেট, ইট উইল বি অন দ্য ডোমেস্টিক। এটা এটা আই থিঙ্ক বাই দ্য এন্ড অফ দিস ইয়ার উই ক্যান হ্যাভ এ ডোমেস্টিকেলি উইল বি মাচ মোর ইন এ বিগার বেটার পজিশন টু লুক এট দ্য ফুয়েল প্রাইসেস আফটার দিস ইথানল ব্লেন্ডিং ইজ ডান। কিন্তু এটা কথা মই অসমৰ মানুহক আশ্বাস দিছো যে মই মোক এক্সট্রা ট্যাক্সৰ কোনো দরকার নাই, সো ইফ দিস কন্টিনিউ হোয়াট এভার রিবেট উই হ্যাভ টু গিভ উইল গিভ। আমার আইআইটি অমুকর প্রফেসরতকৈ আর যদি পেট্রোল ডিপোর মালিকে বেশি কথা জানে মই কি কম, আর এইবিলাক হৈছে বহুত ডাঙৰ একো একোটা এক্সপার্ট, গতিকে ইমান ডাঙৰ এক্সপার্টৰ লগত কথা কবতো নোৱাৰো। এইটো ব্রাজিল আদি বিভিন্ন কান্ট্রিত অকল ইথানল দিয়ে গাড়ি চলায়, দে ডু নট পুট পেট্রোল, হয়নে? ইফ আই এম নট রং ব্রাজিল অনলি ইথানল দিয়ে গাড়ি চলায়, বাকি আর পেট্রোল নভরায়, গতিকে ইন্ডিয়াতো এইবিলাক কথা চলি আছে, তার কারণে ইঞ্জিনবিলাক কেলিবারেটেড করিব লাগে,
and companies will calibrate the engines. Amar. Under the new ethanol policy adopted by state government, Assam got 14 investment proposals. Out of that, Government of India and Government of Assam jointly approved 7. So soon we will have a MOU signing ceremony. And Amar Sarkar Ahar Pisot, those are the biggest investment we got immediately. 7 ethanol projects. Aro, I mean national advertised kori silo. We got proposal for 15. And we could select 7 kan mati bari projector financial backdrop gute khini sai. We approved 7. Government of India has also approved 7. All private sector. NRL koribo. NRL to kor teoluke bivina jagat teoluke NRL or already. From bamboo, they are trying. Ebilag hobo rice brand bivinna pra. Aro NRL or project to next year inaugurate hobo. So this is over and above NRL. E khatta proposal of it, NRL is not included. Aro NRL or jeto 9 million metric ton hobo. Teyonlukok 1.8 million metric ton ethanol lagibo. If you go by the 20% formula. Hekane, তেওলুকে কামরূপৰ কামপুৰৰ সুগাৰ মিল টুগাৰ মিলটো কৰিব খুজিছে ইথানল এনআৰএলে জি কৰে এটোটো ফাস্ট প্ৰায়ৰিটি বিকজ নাও আসাম গৱৰ্ণমেণ্ট হেজ অলসো 26% অন দ্যাট সো আমি তো খদাই উই গিভ এনআৰএল দা ফাস্ট প্ৰায়ৰিটি ইট উইল বি ওভার 1000 ক্ৰোৰ কিন্তু ইট উইল বি এৰাউণ্ড 1500 টু 2000 ক্ৰোৰ বাট এক্স্যাক্টলি মই নাজানো but Minister Industry has clarified that these projects once completed that investment will be 1500 to 2000 crores. Ami bhal heri ko paisu. We got good people. Aro ahomot etia Bongaigaon refinery upgradation or kam solibo. Digboi upgradation or kam solibo. Guwahati refinery solibo. Numoligoro soliyase. So ultimately we will have more 2-3 more investor for ethanol. Can refining jiman barhibo 20% will increase correspondingly. Aruata scope ase northeast or baki state bilakor kota bilako tat juanai investors. Jodi Assam government of teoluke koribo die baki northeastern state bilake, then we can have 4-5 more. Karan tatet enuka raw material baki state or nai. So next stage of we'll start discussing with our neighboring state. Thank you.